নমস্কার, নিউজ18ৰ সমূহ দৰ্শকক মই বৰষা মিশ্ৰাই স্বাগতম জনাইছো। পদুলি মুখত হেঁপাহৰ ৰঙালী বিহু, আৰু ৰঙালীৰ পূৰ্বে এতিয়া ব্যস্ত হৈ পৰিছে আমাৰ কণ্ঠশিল্পীসকল। আজি মোৰ লগত আছে এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী, মোৰ লগত আছে ময়ূৰী দত্ত। নমস্কাৰ। বিহুৰ প্ৰস্তুতি কেনেকুৱা? প্ৰথমতে জনাইছোঁ নিউজ18ৰ জৰিয়তে সকলো অসমবাসীৰ ৰাইজলৈ, লগতে তোমাক ৰঙালী বিহুৰ বহুত বহুত মৰম শুভেচ্ছা। বিহুৰ প্ৰস্তুতি দেখিছাই একেবাৰে জৰুৰতে, সাজি কাচিও আছোঁ, খুব প্ৰস্তুতি চলি আছে আৰু। এইবাৰ বিহুত বিশেষকৈ কি গীতেৰে দৰ্শকক চমক দিম বুলি ভাবিছে? প্ৰতি বছৰৰ দৰেই এই বছৰো আছে ঐনিতম, আছে আমাৰ বড়ো, ৰাভা, কাৰ্বি, হাছং, মিচিং, আহোম বিহু গোটেইখিনি লৈছোঁ। লগতে এইবাৰ হৰিনাম পৰিণাম আমি সংযোজন কৰিছোঁ। দৰ্শকসকলে, শ্ৰোতাসকলে চাগে ভাল পাব, কাৰণ প্ৰতি বছৰে কিবা এটা বেলেগ কৰিবলৈ চেষ্টা কৰোঁ, প্ৰয়াস কৰোঁ। গতিকে এইবাৰো চেষ্টা কৰিছোঁ ৰাইজে চাগে ভাল পাব বুলি, কাৰণ যিমান দূৰ পাৰোঁ আমাৰ দুঘণ্টাৰ পৰা তিনি ঘণ্টাৰ যি নাটকৰ অনুষ্ঠান হয়, সেই অনুষ্ঠানসমূহত বিভিন্ন ধৰণৰ গীতেৰে দৰ্শক শ্ৰোতাক অকণমান আমোদ দিবলৈ চেষ্টা কৰোঁ। গতিকে সেয়া আৰু, এইবাৰ গম পাম আৰু হৰিনাম প্ৰথমবাৰৰ বাবে এইবাৰ সৰু হৰিনাম সংযোজন কৰিছোঁ, গতিকে সেইটো এটাই বিশেষ আৰু। বিহু মঞ্চত এইবাৰ অকল আপোনাৰে গীত থাকিবনে নে অন্য কণ্ঠশিল্পীসকলৰো সংযোজিত কৰিছে? নিজৰ গীতসমূহ আছে, লগতে প্ৰতি বছৰৰ দৰে এইবাৰো আছে আমাৰ অসমৰ কিছুমান মূল ছবিৰ কিছু বচা বচা গীত, যিবোৰ গীতে আমাৰ অতীজৰ পৰা ৰাইজৰ মনত অকণমান হ'লেও কিছু পৰিমাণে হ'লেও সাজ বহুৱাই গৈছে, সেইসমূহ গীত আছে। কাৰণ আমাৰ অনুষ্ঠান সেই তিনি ঘণ্টা আঢ়ৈ ঘণ্টা, সেই প্ৰতিটো গীত আচলতে ৰাইজৰ অনুৰোধ ৰক্ষা কৰিবলৈ মানে সেইটো সম্ভৱপৰ হৈ নুঠে। গতিকে যি, কাৰণ এখন অনুষ্ঠান ডেকা জীয়ৰীৰ পৰা ককা আইতাহঁতো সকলোৱে চায়, গতিকে সকলোকে আচলতে মোহিত কৰিব লগা হয় গীতেৰে, কথাৰে। গতিকে সেই কিছুমান বচা বচা গীত আছে, মেচাপ কৰি লৈছোঁ, আৰু লোকগীত আমি মেচাপ কৰি ধুনীয়াকৈ বনাই লৈছোঁ, ৰাইজে দেখা পাব, আশা কৰোঁ ভাল পাব আৰু। যিহেতু প্ৰত্যেক বছৰে বিহুত হিন্দী গীত পৰিৱেশন কৰাক লৈ প্ৰায় বিতৰ্ক হোৱা দেখা যায়, হয় আপুনি এই ক্ষেত্ৰত কি ক'ব? আপুনি হিন্দী গীত বাছনি কৰিছে নেকি এইবাৰ মঞ্চত গাবলৈ? নহয়, বিহু একেবাৰে সুকীয়া আৰু প্ৰতি বছৰে ৰৈ থাকোঁ আমি ৰাইজৰ মাজলৈ যাবলৈ, ৰাইজক লগ পাবলৈ, কাৰণ সেই সময়খিনিতে গম পাওঁ যে ৰাইজে কেনেকুৱা ধৰণৰ গীত আমাৰ ভাল পাব বা শুনিব বিচাৰিব। আৰু যিসমূহ আমি কাম কৰিছোঁ ৰাইজৰ আগত, যেতিয়া আমি উপস্থাপন কৰোঁ, সেই গীতসমূহ ৰাইজে কেনেধৰণে লাইভ তেওঁলোকে একচেপ্ট কৰিছে তেতিয়া আমি গম পাওঁ। আৰু এই বিহু সময়ত আচলতে হিন্দী গীতটো একেবাৰে মই ভাবোঁ গ্ৰহণযোগ্য নহয়, তথাপিও গীতৰো কোনো ভাষা নাথাকে, যিকোনো গীতেই গাব পাৰে, গীত গীতেই আচলতে। কিন্তু তথাপিও বিহু বুলি ক'লে আমাৰ বিহু ইমানেই জনপ্ৰিয় আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰ, ৰাষ্ট্ৰীয় দেশত, লগতে আমাৰ অসমত বিহু বুলি ক'লে গোটেই বাৰ মাহত দেখোন আমি বিহু গাওঁৱেই, নহয় জানো? আৰু হিন্দী গীত গাবলৈ বিশেষ বিশেষ অনুষ্ঠান থাকেই, গতিকে বিহু বুলি ক'লে আমি বিহুৱে গাওঁ আৰু নিজৰ গীতসমূহ থাকেই। প্ৰিয় দৰ্শক, আমি ময়ূৰীৰ লগত কথা পাতি যাম, কিন্তু তাৰ পূৰ্বে শুনো আহক ময়ূৰীৰ কণ্ঠত এটি গীত। যিহেতু বিহু ফাংচন এখনত যেতিয়া গীত পৰিৱেশন কৰা যায় তেতিয়া কিবা এটা মাননি লোৱা যায়, হয়, গতিকে এইবাৰ আপোনাৰ মাননি কিমান? নাই নাই, মাননিটো আচলতে ডাইৰেক্টলি ক'বলৈ অসুবিধা, আমাৰ অসমৰ সকলো ৰাইজে আপোন আমাৰ বাবে, ৰাইজ নহ'লে আমি আধৰুৱা, ৰাইজৰ অবিহনে আমি একোৱে নহয়। গতিকে মাননি এটা নিৰ্ধাৰণ কৰা হয়, কাৰণ এখন অনুষ্ঠানত আচলতে দহৰ পৰা বাৰ পঁচিছজনলৈকে লোক থাকে, আমাৰ বাদ্যযন্ত্ৰ শিল্পী, স্পট বয়ৰ পৰা গোটেই লাইটৰ পৰা, চাউণ্ডৰ পৰা, গাড়ী চালকজনৰ পৰা বহুকেইজন লোক থাকে, তেওঁলোকৰ পৰিয়ালৰ কথা আছে, গতিকে তেওঁলোকৰ যিখিনি উপযোগী আৰু আমি আমাৰ যিটো অকণমান
কষ্টৰ বিনিময়ত বা যিটো উপযোগী আমি সেইটোহে কওঁ। আৰু যিজনে গোটেই অনুষ্ঠানটো খুব ধুনীয়াকৈ পৰিচালনা কৰে তেওঁ লয়। গতিকে এইটো এটা সাধাৰণ মানে মোৰ ক্ষেত্ৰত দেই, যে যিটো আমাৰ বাবে উপযোগী আমি সেইটোহে মাননি লওঁ, আৰু তাৰ বাকী শিল্পীসকলৰ কথা নকওঁ, কিন্তু মোৰ ক্ষেত্ৰত একেবাৰে সুকীয়া। গতিকে সেই মাননিটো ক'বলৈ অসুবিধা হয় আৰু মই কৈছোৱে, কাৰণ ৰাইজ সকলো ৰাইজে আপোন। এতিয়া কোনোবাই যদি মানে আপোনাক বিচাৰে তেতিয়াহ'লে মানে মাননিটো চাই পেলাই বিচাৰিবও পাৰে। মাননি কি হয়, এনেকুৱা হয়, ফোন কৰে নহয়, বাইদেউ আপোনাৰ মাননিটো এনেকৈ এনেকৈ, মই আচলতে ক'বলৈ অসুবিধা হয়, মই ডাইৰেক্টলি নাপাতোৱেই, তথাপিও ক'লে মানে কয় বাইদেউ আপুনি ইমান কৈছে, বাইদেউ আপুনি কমাওক দেই। সেই আমি অসমৰ ৰাইজৰ বাবে গুৱাহাটীৰ কাৰণে, গুৱাহাটীৰ এখন অনুষ্ঠানৰ কাৰণে আপুনি এনেই কিমানমান ধাৰ্য কৰিছে এইবাৰ মাননি? মই তেনেকৈ নকওঁ, ধুনীয়াকৈ মোৰ যিটো পেজ আছে মা ময়ূৰ দত্ত বুলি ক'লে ইউটিউবতো পাব, যদি ৰাইজে বিচাৰে তেতিয়াহ'লে ওপৰতে খুব ধুনীয়াকৈ নাম্বাৰটো আছে 8474851435, আৰু এটা আছে 9700775054। গতিকে সেইকেইটা নাম্বাৰত ফোন কৰিলে মোকো পাব বা আমাৰ যি অনুষ্ঠান চাই তেওঁকো পাব। গতিকে তেনেকুৱা কোনো কথা নাই, ময়ূৰ দত্ত পাবলৈ হ'লে ৰাইজে বিচাৰিলেই হ'ল, খুব ধুনীয়াকৈ যাম, মাননিৰ কথা নহয়, যিটো উপযোগী সেইটোৱে লওঁ, সেইকাৰণে এনেকৈ অকণমান ক'বলৈ অসুবিধা হৈছে। ধন্যবাদ ময়ূৰীবা, ইমান ব্যস্ততাৰ মাজত আপুনি এনেকৈ সময়খিনি দিয়াৰ বাবে। প্ৰিয় দৰ্শক, ময়ূৰীবাৰ কণ্ঠৰে আৰু এটি গীত শুনি পেলাই এই অনুষ্ঠানৰ পৰা মই বৰষা মিশ্ৰই বিদায় লৈছোঁ। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট।